Hello everyone, সকলোকে স্বাগতম জনাইছো মোৰ চেনেলৰ এটা ভিডিঅলৈ আজি হৈছে ৰঙালী বিহু অৰ্থাৎ বহাগ বিহু আপোনালোক সকলোলৈকে মোৰ ফালৰ পৰা আমাৰ পৰিয়ালৰ তৰফৰ পৰা লগতে আমাৰ এই চেনেলটোৰ তৰফৰ পৰা সকলোলৈকে ৰঙালী বিহুৰ বহুত বহুত শুভেচ্ছা জনালো বিহু বুলি আচলতে বাকী একো কৰা নহলে মানে আমি এতিয়া ধুবুৰীত আছো যেতিয়াকে সেইকাৰণে বিহু বুলি বিহুৰ একো ভিডিঅ' বনাব নোৱাৰিমে গতিকে এনেকৈ এটা ভিডিঅ' আপোনালোকলৈ শুভেচ্ছা জনালো আৰু তুমি কিবা ক'বা মই কি ক'ম মোৰ ফালৰ পৰা আপোনালোকৰ সকলোকে ৰঙালী বিহুৰ আন্তৰিক শুভেচ্ছা জনালোঁ আৰু মইনা চেনেলটোৰ পৰাওতো ক'লে মইনাই আপোনালোকে সকলোৱে ভালকৈ বিহু উদযাপন কৰক আমিতো বৰ্তমান ধুবুৰীতে আছোঁ গাঁৱত থাকিলে পৰিৱেশটো অলপ বেলেগ হয় সেইকাৰণে কামৰ বাবে আহিব লগা হ'ল ধুবুৰীলৈ গতিকে এনেকৈ ভিডিঅ'টো দিছোঁ আৰু সকলোৰে দিনবোৰ ভালে কুশলে পাৰ হওক এই নতুন বছৰটো সকলোৱে ভাল হওক তাৰে আশা কৰিছোঁ ঠিক আছে তেনেহ'লে আজিলৈ আহিছোঁ লগ পাইছোঁ এটা নতুন ভিডিঅ'ৰ সৈতে বাই বাই।